ও ভিডিঅ'টো চালো আছে শুনে একেবাৰে। তো হাই বন্ধুসকল, কি খবৰ আপোনালোকৰ? ভিডিঅ'টো চালো আছিলে মই গমেই নাপাওঁ। তো এতিয়া আমি ব্লগ ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ষ্টাৰ্ট কৰোঁ ব্লগ ব্লগ। তো বেছি কথা নকৈ পেলাই ভিডিঅ'টো আৰম্ভ কৰোঁ, কাৰণ আপোনালোকৰ থাম্বনেইলটো আগতে গম পাইছে, থাম্বনেইল চাই পেলাই আৰু ন। এতিয়া ব্লগ এতিয়া আৰু কি কৰিম আপোনালোকৰ কাৰণে ভিডিঅ' বনাওঁ। আপোনালোকৰ এইটো ভিডিঅ'টো পাৰ্ট ওৱান, পাৰ্ট টু থাকিব, পাৰ্ট থ্ৰীও থাকিব পাৰে। এই ভিডিঅ'ত আপোনালোকক সকলো কথা নকওঁ, মানে আপোনালোকৰ জাষ্ট যিখিনি মানে অলপ অলপ জানো এইখিনি ক'ম আৰু লাহে লাহে কৰি জনাম। আৰু আপোনালোকৰ যদি কিবা ক'ব লগা আছে কমেণ্টত কৰিব, কমেণ্ট কৰিব মানে। তাৰপিছত কমেণ্ট কৰাৰ পিছত আপোনালোকে যদি মোৰ লগত কণ্টেক্ট কৰিব বিচাৰে তো প্লিজ মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব। ইনষ্টাগ্ৰামটো মানে ছাইডত দেখা পাব, ইনষ্টাগ্ৰামৰ নামটো মোৰ আহি আছে। তো আৰু ডিছক্ৰিপশ্যনতো পাই যাব লিংকটো, আৰু পিছত এবাৰতো পাই যাব। এবাৰত মানে আপোনালোকে বুজি পাইছে আৰু কি কয়। তো ব্লগ মানে আৰম্ভ কৰোঁ মানে কি কৰিম, ইমান কথা কৈ কৈ ফেলে আপোনালোকৰ সময় বৰবাদ নকৰোঁ। তো বলক মানে পাছপৰ্ট আপোনালোকে জানে, আপোনালোকে মানে এইটো মানে ইণ্ডিয়ানৰ চবতকৈ শক্তিশালী হ'ল ডকুমেণ্টছ হ'ল পাছপৰ্ট। পাছপৰ্ট আপোনালোকে কেনেকৈ বনাব তো অলপ ৰখোঁ, ৰ পানী খাই লওঁ, বহুত কথা কোৱা হৈছে ন, পানী খাই লওঁ, পানী। তো পানী খোৱা হৈ গ'ল, এতিয়া মানে পাছপৰ্টৰ বিষয়ে আৰু কওঁ আৰু ন। তো প্ৰথমে আপোনালোকে পাছপৰ্ট বনোৱাৰ আগতে চৰি এইটো ভিজি গ'লে মানে ফাইনো দিব লাগিব। মানে মেইন কথা হ'ল, এইটো যদি আপোনালোকে পানীত ভিজায় তেতিয়াহ'লে আপোনাৰ ফাইন হ'ব পাৰে, আকৌ ভেৰিফিকেশ্যন হ'ব, আকৌ পুলিচ ষ্টেচনত যাব লাগিব, আকৌ কিবা কিবি কৰিব লাগিব, বহুত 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 ধেমেলা আৰু ইয়াৰ, গম পাইছেনে নাই। তো হাতটো মুচি লওঁ, পানী ভৰি গৈছে একেবাৰে। তো পাছপৰ্ট কেনেকৈ বনাব এতিয়া কথাটো হ'ল, আপোনালোকে পাছপৰ্ট কেনেকুৱা এপ্লাই কৰিব অনলাইন। আজিকালি অফলাইন একেবাৰে বন্ধ হৈ গৈছে, মোৰ মতে বন্ধ হৈ গৈছে, কিন্তু অনলাইন চব 99% কৰি আছে। 1% চাগে অফলাইন আছে চাগে, এইটো মই নাজানো, যিহেতু মই অনলাইন কৰিছিলোঁ। তো অনলাইন কেনেকৈ কৰিব, ৱেবছাইট কি আছে, ৱেবছাইটটো আপোনালোকে স্ক্ৰীণত চাই আছে, এইফালে চাই আছে, এনেকুৱা টাইপৰ মানে ৱেবছাইট খুলিব লাগিব। এনেকুৱা টাইপৰ ৱেবছাইট খুলিলে আপোনালোকে ভাবিব পাছ আপোনালোকৰ, কিন্তু বেলেগ বেলেগ ৱেবছাইট আছে, আপোনালোকৰ পইচা খাই দিব একেবাৰে। পইচা খোৱাৰ পিছত একো কাম নহ'ব, এইটো ফেক ৱেবছাইট থাকে পাছপৰ্টৰ, পাছপৰ্ট সেইবিলাকত নাযাব। তো পাছপৰ্ট সেৱা যোনটো হেৰি স্ক্ৰীণত চাই আছে তেনেকুৱা টাইপৰ যাব। প্ৰথমে ভাবিছোঁ মোৰ পাছপৰ্টখন মানে খুলি ফেলে দেখাই দিওঁ আৰু ন, আকৌ ভাবিছে আপোনালোকে ভাবি আছে, ইমান মানে দুখীয়া ঘৰৰ ল'ৰা, মইতো দুখীয়া ঘৰৰ ল'ৰা ন, বাহিৰা দেশত যাব নোৱাৰোঁ। পাছপৰ্ট আপোনালোকৰ মানে দুখীয়া ঘৰৰ হ'লেও কি, ধনী মানুহ ঘৰৰ হ'লেও কি, পাছপৰ্টত এটা ইমান এটা ডাঙৰ ডকুমেণ্টছ বনাই থৈ দিব লাগে। এইটো মানে আইডেণ্টি প্ৰুফৰ কাৰণে বনাব লাগে আপোনালোকৰ। আপোনালোকে বাহিৰা দেশত নগৈ নাই, কাৰণ আপোনালোকৰতো পইচা নাই, বাহিৰতো যাব নোৱাৰেই। তো কিছুমান আছে চাগে, তো সিহঁতে যাব পাৰে, ঘূৰিব পাৰে, মানে এনজয় কৰিব পাৰে। আমাৰ লগৰতো কিমান দুখীয়া ঘৰৰ ল'ৰাটো পাছপৰ্টত মানে বাহিৰত যাব নোৱাৰো, গম পাইছে না আৰু। তো গম পাইছে চাগে আৰু কি কৰিম ন। তো ব্লক মানে পাছপৰ্টখন মানে মই দেখাব লাগিছিলে, মোৰ পাছপৰ্টখন দেখাব লাগিছিলে মানে। আগতে মানে পাছপৰ্ট মানে এনেকুৱা ছিষ্টেম আছিল মানে, মানে এইটো কি অফলাইন টাইপৰ আছিলে আৰু পাছপৰ্ট ফটো লৈ যাব লাগিছিলে। আজিকালি চব ডিজিটেল মানে প্ৰমোট হৈ গৈছে একেবাৰে, ডিজিটেল ফটো, ডিজিটেল ছিগনেচাৰ, ডিজিটেল চব ডিজিটেলে হৈ গৈছে একেবাৰে। দেখাই আছোঁ এইটো হ'ল মোৰ পাছপৰ্ট, মানে ছিগনেচাৰটো মানে ডিজিটেল, ফটোটো হ'ল ডিজিটেল, আৰু বাকী চব ডিজিটেল, মানে ডিজিটেল একেবাৰে, গম পাইছেনে, আজিকালি চব ডিজিটেল হৈ গৈছে একেবাৰে। তো ভালে লাগিছে, ডিজিটেল হোৱা মানে অলপ হেৰি হৈছে মানে, আৰু এইটো ফিজিকেল বুলি কয়, ফিজিকেলটো মানে অলপ বেলেগ টাইপৰ হৈছে না। পাছপৰ্টটো ফটো লগাব লাগে, ফটো বেয়া হৈ যায়, ছিগনেচাৰ বেয়া হৈ যায়, গম পাইছে না আৰু, মানে কি ক'ম আৰু আপোনালোকক, মানে আৰু এইখিনি টাইপৰ এইখিনি থাকে আপোনালোকৰ হেৰি এড্ৰেছটো, আপোনালোকৰ মাকৰ নাম থাকিব পিছ ছাইডে, মানে পাছপৰ্টৰ পিছ ছাইডে, এইটো পিছ ছাইডে মানে আপোনালোকৰ মাকৰ নাম থাকিব, এড্ৰেছ থাকিব, বাবাকৰ নাম থাকিব, আৰু পাছপৰ্ট ফাইল নম্বৰ থাকিব। ইণ্টাৰনেটত পাছপৰ্ট সেৱা বুলি মাৰি দিব, পাছপৰ্ট সেৱা বুলি মাৰি দিলে প্ৰথম যোনটো ৱেবছাইট আহে সেই তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ যোনটো ৱেবছাইট আহিব, মই স্ক্ৰীণত দেখাই দিম চাগে, পাৰিলে মই স্ক্ৰীণ ৰেকৰ্ড কৰি পেলাই দেখাই দিম কেনেকুৱা কৰিব লাগে, অলপমান কৰি পেলাই দেখাই দিম। প্ৰথম যদি ৱেবছাইট আহে সেইটো ৱেবছাইট ক্লিক কৰি পেলাই আপোনালোকে পাছপৰ্ট এপ্লাই কৰিব পাৰিব। কেনেকুৱা এপ্লাই কৰিব সেইখন ভিডিঅ'ত, মানে এইখন ভিডিঅ'ত মই নকওঁ বাৰু, মই আৰু ভিডিঅ' বনাব লাগিব, তো মোৰ ভিডিঅ'টোতো মানে চাই থাকিব মানে। আৰু এনেকুৱা এটা
ফর্ম ওলাব মই এটাও কই দু এনেকুৱা এটা ফর্ম ওলাব মানে ফর্মটো ফিল আপ কৰিব লাগিব আপোনালোকৰ এনেকুৱা এটা ফর্ম ফিল আপ কৰিব লাগিব আপোনালোকৰ মানে ইন্টারনেটত অনলাইন ফিল আপ কৰিব লাগিব মানে এনেকুৱা ফর্ম ওলাব মানে অনলাইনত যেতিয়া মানে আপোনালোকে মানে ফর্মটো ফিল আপ কৰা হৈ যাব তেনেকুৱা ফর্ম ওলাব মানে নেট কিভত যাই ফেলে বা আপোনালোকৰ নিজৰ যদি আছে পাসপোর্ট হল ডাঙৰ ডকুমেন্টস পাসপোর্টখন বনাই লওক পাসপোর্ট হল ইমান ভাৰতৰ শক্তিশালী ডকুমেন্টস এইটোৰ বাহিৰে আৰু ডকুমেন্টস মানে কোনো ডকুমেন্টসে পাত্তা নাপায় ভাৰতৰ ভিতৰত এইটো হল বহুত শক্তিশালী ডকুমেন্টস আপোনালোকে জানিব বিচাৰিছে যদি প্লিজ কমেণ্ট কৰিব কমেণ্ট যদি আপোনালোকৰ বন্ধু বান্ধৱ বা ৰিলেটিভ কোনোবা আছে যদি পাসপোর্ট যদি বনাব খুঁজিছে প্লিজ এইটো ভিডিওটো শ্বেয়াৰ কৰিব আৰু শ্বেয়াৰ কৰাৰ পিছত মই এইটো ভিডিঅ' মানে যদি এইটো ভিডিঅ'ৰ যদি অলপ আগবাঢ়ে মানে লাইক কমেণ্ট আৰু ভিউজ অলপ বেছি বাঢ়ে তেতিয়াহ'লে মই এইটোৰ বিষয়ে 10টামান ভিডিঅ' বনাই দিম পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 পাৰ্ট 4 পাৰ্ট 4 5 পাৰ্ট 5 তাৰপৰা এইটো 10টামান ভিডিঅ' বনাই দিম তো আপোনালোকে মোক ছাপৰ্ট কৰিব সৰু ভাইটি হয় সৰু ভাইটিৰ দাড়ি চাৰি গজি গৈছে ন আজিকালি মানে কি কৰিম চুলিও ডাঙৰ হৈ গৈছে একেবাৰে তো প্লিজ বন্ধুসকল আপোনালোকে যদি লাইক কমেণ্ট কৰে তেতিয়াহ'লে মানে ছাবস্ক্ৰাইব কৰে তেতিয়াহ'লে আমাৰ মটিভেশ্যনটো বাঢ়ি যায় আৰু ভিডিঅ' বনাব মনটো বাঢ়ি যায় কেতিয়াবা কেতিয়াবা ভিডিঅ' বনাব মন নাযায় আপোনালোকে নকওঁ আৰু মোৰ মনটো ডিমটিভেট হৈ যায় মানে গম পাইছেনে ছাবস্ক্ৰাইবাৰ বাঢ়ি আছে যিহেতু তেতিয়াহ'লে ভিউজটো বাঢ়া নাই ভিউজটো নাবাঢ়িলে লাইক কমেণ্টো বাঢ়া নাই মানে এটা লাইক কমেণ্ট নাবাঢ়িলে আকৌ পিছত মনটো ডাউন হৈ যায় না একেবাৰে ডাউন হৈ যোৱাৰ পিছত মই ভিডিঅ' অলপ লেটকি মানে লেটকি আহে আৰু গম পাইছোঁ না কেতিয়াবা পাঁচদিন এসপ্তাহ দহদিন এনেকুৱা আহে সদায় ভিডিঅ' বনাব মন যায় মোৰ কিন্তু ভিডিঅ' নবনাওঁ কিয় ডিমটিভেট হৈ যাওঁ কেতিয়াবা সেইকাৰণে ভিডিঅ' নবনাওঁ তো প্লিজ সকলো কথা মই এইটো ভিডিঅ'ৰ জৰিয়তে নকওঁ মানে আৰু এটা ভিডিঅ' বনাম পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 বনাম তো আপোনালোকে ভিডিঅ'টো যদি মানে আৰু জানিব বিচাৰিছে পাছপোৰ্টৰ বিষয়ে পাছপোৰ্ট কেনেকৈ এপ্লাই কৰিব অনলাইন তেতিয়াহ'লে মানে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু প্লাছ মানে আইকনটো বেল আইকনটো বজাই থৈ দিব আৰু লাইক কৰিব এটা আৰু প্লিজ শ্বেয়াৰ কৰিব মানে আৰু পাছপোৰ্টৰ বিষয়ে পাই থাকিব আৰু মানে ভাল ভাল টপিক পাই থাকিব আপোনালোকে কমেণ্ট কৰিব নহ'লে আৰু ইনষ্টাগ্ৰামত মেছেজ কৰিব মেছেজ কৰাৰ পিছতো আপোনালোকে মানে হেল্প পাব আৰু পাছপোৰ্ট বনোৱাৰ ক্ষেত্ৰত মানে কেনেকৈ বনাব লাগে কেনেকৈ কি কৰিব লাগে মানে তো প্লিজ ভিডিঅ'টো ভাল লাগিছে যদি মানে ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আজিলৈ বাই বাই গুড নাইট আৰু ভালমতে থাকিব আৰু আপোনালোকে।